আটাছিয়া বেঙেনা পিঁয়াজ কলি আর আলু অল্প ধনিয়া পাত পিঁয়াজ আর জলকিয়ায় বনালো এখন রাতিপার মিক্স তরকারিও কব পারি ভাজিও কব পারি এখন রাতিপার আর ইয়াত আছে আটা মারি থই দিছো এটা কিন্তু সময় হয়েছে 6:10 এখানে মোর হয়ে গেল এটা হাজবেন্ডক দিম অল্প চাহ উঠিলে কিন্তু মূর লগে উঠে মই 5:30 উঠো 6:00 উঠে হাজবেণ্ডে এরুয়াই আছে মটর এনেকুৱা হাজবেণ্ড পালে সবরে কিন্তু সুবিধা হয় যিবোৰ মানে হাউজ ওয়াইফ যাতে নেমু চাহ খাই খাই মটর এরুয়াব মানে আজি হাতত বোলে অলপ সময় আছে এতিয়া কিন্তু 7:20 ন নমস্কার মই বিংকু মোৰ চেনেল আপোনালোক সকলকে স্বাগতম জানালো আশা করো মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছো ইয়াতে লৈছো নেমু চাহ হাজবেণ্ডে খাই লৈ ওলাই গ'ল যোৱাৰ পিছত মানে মই নেমু চাহ লৈছো বাবু গ'ল ইয়াতে মানে চাহপাত আছে চেনি নাই কিন্তু পানী আছে আৰু নেমু আছে আৰু আমাৰ ঘৰত ৰাতিপুৱা সদায় কিন্তু মই আৰু মোৰ হাজবেণ্ডে এই গিলাচ খাওঁ এইটো গিলাচ নহয় আমাৰ মানে এনেকুৱা গিলাচ 4টা আছে মানে বাবু মাইনা যদি ঘৰত থাকে তেতিয়া সিহঁতেও খাব বিচাৰে কিন্তু সিহঁতৰ মানে যেতিয়া মানে ঘৰত নাথাকে সিহঁতে বহুত নাখায় মানে সময়ো নাপায় কেতিয়াবা নেমু চৰবত আমাৰ ঘৰত কিন্তু ঠাণ্ডা দিন কি গৰম দিন কি নেমু চৰবতটো থাকে মানে নেমু চৰবত মই এগিলাচ এগিলাচ দিওঁ ল'ৰা ছোৱালীকেইটা ৰ'দৰ পৰা অহাৰ পিছত আৰু হাজবেণ্ড আৰু মই এনেকুৱাকৈ খাওঁ গৰম পানীত অলপ দি আৰু নেমু চৰবতো খাওঁ মই মানে ৰন্ধা বঢ়া হোৱাৰ পিছত কিন্তু আকৌ নেমু চৰবতো খাম এগিলাচ মোৰ মানে নেমু চৰবতটো খালে মই ভাবোঁ মই বেছি পানী খাই থাকোঁ সেইবাবে নেমু চৰবতটো খালে মই ভাবোঁ নাই আৰু এনাৰ্জি পাই যাওঁ লাল চাহ আৰু নেমু চৰবতখিনি খালে অলপ মানে এনাৰ্জি পাই যাওঁ আৰু মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকৰ যদি মোৰ ভিডিঅ'ই হওক ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মই কিন্তু চব্জিখিনি কুটি বাতি লৈছোঁ হাজবেণ্ডে কিন্তু বহুতখিনি আজি সহায় কৰি দিছে মটৰ চটৰ এৰুৱাই দি গৈছে শাকবোৰো চাফা কৰি দিছে সেইবাবে অলপ জলদি হৈ যাব আজি আৰু ভাতৰ পানী উঠাই দিছোঁ দালিও বইল হ'ব দিছোঁ ফুলকবিখিনি সিদ্ধ হ'ব দিছোঁ আজি মাকৰ নিচিনা তৰকাৰীখন বনাব দিছে মানে পালেং শাকৰ ঘণ্ট হ'ল হয়নে নহয় নাজানো মাকৰ নিচিনা কাৰণ কিয় চবৰে নিজৰ নিজৰ মানে বেলেগ বেলেগ ৰেচিপি মোৰ অলপ বেলেগ তেওঁৰ মাকৰ আছিল বেলেগ মানে এনেকুৱাকৈ মানে কাটি লৈছোঁ আৰু গোটেইখিনি তেওঁৰ মাকৰ নিচিনাই কাটি লৈছোঁ তথাপি হয়নে নহয় নাজানো আৰু মাকৰ নিচিনা মানে এতিয়া ভাতৰ পানী আহিলে উতল এতিয়া চাউলখিনি ধুই বহাই দিওঁ মচুৰ দালি সিজিব দিছোঁ ওলকবিৰ লগত আৰু এতিয়া কিন্তু ঠাণ্ডা দিনত কিন্তু ওলকবিটো যেনেকৈ তেনেকৈ খাব পাৰি দালিত দি হওক তৰকাৰী হওক খাই কিন্তু ভাল লাগে মোৰ কিন্তু ভাল লাগে আপোনালোকৰ ভাল লাগে নে নাই ওলকবি মোৰ কিন্তু সকলো বস্তুতে ওলকবি খাব ভাল লাগে তাৰমানে চাহখিনি খাই লওঁ লৈ পেলাই ভাতৰ পানী দালি সিজিব দিছোঁ আৰু আৰু ফুলকবিখিনি একেলগে যদি 2-3টামান কাম আৰম্ভ কৰি দিওঁ তেতিয়া কিন্তু জলদি হৈ যায় ভাতৰ পানীখিনি উতল আহিলে চাউলখিনি ধুই বহাই দিওঁ ৰ'ব দেখি এইফালে ভাতৰ পানী উঠাই দিছোঁ এইফালে দালি বইল কৰিব দিছোঁ এয়া হ'ল মচুৰ দালি পাতলকৈ দিছোঁ ওলকবি দি আৰু এইফালে এয়া ফুলকবি সিদ্ধ কৰি দিছোঁ এইকেইটা অলপ ফ্ৰাই কৰিম মানে অলপ নিমখ আৰু অলপ হালধি দি এনেকুৱাকৈ বইল কৰি লৈছোঁ বইল কৰি ল'লে কিবা যদি বীজাণু চিজাণু থাকে তেতিয়া আৰু নোহোৱা হৈ যাব আৰু ইয়াত লৈছোঁ চব্জি চব্জিত আছে অমিতা ওলকবি বেঙেনা আলু আলুখিনি কাটি মই এনেকুৱাকৈ ভিজাই থৈ দিছোঁ ইয়াত আছে নহৰু পিঁয়াজ আৰু ইয়াত ধনিয়া পাত ধনিয়া পাতৰ অলপ চাটনিও বনাম আৰু ইফালে কাটি লৈছোঁ পালেং শাক মানে আজি মানে এইখিনিৰে 3-4টামান আইটেম হৈ যাব আৰু ঠাণ্ডা দিনত মানে এইবোৰ আইটেমেই মানে বেষ্ট আৰু আমাৰ ঘৰত বেছিভাগ নিৰামিষে চলে নহয় সেইবাবে মানে নিৰামিষতে 2-3টামান পদ হ'লে মোৰ ভাল হয় আৰু মোৰ মানে নিৰামিষ বনোৱাৰ দিনা অলপ মানে 3-4টামান পদ বনাই দিলে মোৰো ভাল লাগে বোলে ভাতখিনি উঠাই দিওঁ এতিয়া চাউলখিনি ধুই বহাই দিওঁ ইয়াতে লৈছোঁ এটা কেৰাহী ইয়াত দিলোঁ অলপ মিঠাতেল ইয়াত দিলোঁ পাঁচফোৰণ ইয়াত দিছোঁ এটা শুকান জলকীয়া আৰু এটা দিছোঁ তেজপাত তেজপাতটো কিন্তু ঘৰৰ গোন্ধটো সেই ধুনীয়া সেইবাবে এটাতে মানে গোন্ধটো খুব ধুনীয়া হয় আৰু ইয়াত দিলোঁ অলপমান পিঁয়াজ ইয়াত দিছোঁ নহৰু নহৰুখিনিও ইয়াৰ লগত ভাজি লওঁ এনেকুৱাকৈ যদি আমি মচুৰ দালিত চম্ভা দিওঁ নহৰু খুব টেষ্টি লাগে এয়া মই গোটেইখিনি মচলাই ভালদৰে ভাজি ল'লোঁ লৈ ইয়াতে দিলোঁ বইল দালি এয়া মোৰ দালিখন ভালদৰে উতলি গ'ল এনেকুৱাকৈ যদি আমি নহৰু চম্ভা দি মচুৰ দালি বনাওঁ খুব টেষ্টি হয় আৰু ঠাণ্ডাৰ দিনত বিশেষকৈ খুব ভাল লাগে
আমার দালিখন উতলি গেল নিমখ হালধি কিন্তু মই বইল করতে দি দিছিল ইয়াত দিল অলমান ধনিয়া পাত ইয়া রেডি হয়ে গেল মসুর দালি ইয়াত লৈছো আকো কেরাহিটো লৈ ইয়াতে দিলো মিঠা তেল এয়া মোৰ তেল গৰম হৈ গ'ল ইয়াতে দিলো শুকান জলকীয়া ইয়াত দিছো অলপ চুৰেলি মোৰ কিন্তু এইটো হাৱৈ মানে কৈ গৈছিলে আৰু এইটো চুৰেলি বুলি মই কিন্তু আগতে চিনা নাছিলোঁ হাৱৈ কোৱাৰ পিছতে মই মানে চিনি পাইছোঁ ইয়াত দিলোঁ এচামুচ আৰু পালেং শাকত বোলে চুৰেলি দিলে গোন্ধটো কিন্তু খুব ধুনীয়া হয় বোলে নাজানো আৰু ইয়াতে মই আলুটো ভিজাই থৈ দিছিলোঁ এতিয়া উঠাই লৈছোঁ আলুটো ইয়াতে দি দিলোঁ এয়া মই আলুখিনি অলপ ভাজি ল'ম লৈ ইয়াতে গোটেইখিনি চব্জিয়ে দি দিম ইয়াতে আছে অমিতা বেঙেনা আৰু ওলকবি মই কিন্তু অলপ ফ্ৰাই কৰিবৰ বাবে মানে বেঙেনা এনেকুৱাকৈও থৈ দিছোঁ আৰু বাকীখিনি মই তৰকাৰী দি দিছোঁ আগ আৰু পিছৰখিনি ইয়াতে গোটেইখিনি চব্জিয়ে দি দিলোঁ এয়া মই গোটেইখন তৰকাৰী অলপ লৰাই দিম আৰু এইখিনি অলপ মজাৰ পিছত ইয়াতে দিম সোৱাদ অনুসৰি নিমখ এইখন তৰকাৰীত কিন্তু মই পানী ব্যৱহাৰ নকৰোঁ ইয়াত দিলোঁ অলপ হালধি পাউডাৰ অলপ দিছোঁ ইয়াত ধনিয়া পাউডাৰ মই ধনিয়া পাউডাৰখিনি দি গোটেইখিনি চব্জিয়ে ভালদৰে লৰাই দিছোঁ ইয়াত কিন্তু বহুত চব্জি দিব পাৰি মোৰ এইখিনি চব্জি আছিল বাবে এইখিনিয়ে দিছোঁ উৰহী তৰহী থাকিলে সেইবোৰো দিব পাৰি দি গোটেইখিনি ভালদৰে লৰাই দিলোঁ লৰাই ইয়াতে লৈছোঁ অলপ আদা আদাখিনি এনেকুৱাকৈ গ্ৰেট কৰি লৈছোঁ গ্ৰেটাৰৰে দি এইখিনিও ইয়াতে দি দিলোঁ দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মোৰ গোটেইখিনি চব্জি ভালদৰে ভাজি হৈ গ'ল এতিয়া ইয়াতে মই দিম পালেং শাকখিনি আৰু পালেং শাক দিয়াৰ পিছত আৰু পানী নিদিলেও হয় কাৰণ পালেং শাকৰ যিখিনি পানী আছে গোটেইখিনি চব্জি ভালদৰে সিদ্ধ হৈ যাব এয়া মই গোটেইখিনি ভালদৰে লৰাই দিম এয়া মই গোটেইখিনি লৰাই দিলোঁ লৰাই অলপ ঢাকি দিম যেতিয়ালৈ গোটেইখিনি শাকে সিদ্ধ নহয় আৰু শাকখিনিত যিমান পানী ওলায় চব্জিখিনি কিন্তু সেনে মানে তাতেই মানে সিদ্ধ হৈ যাব এখন বহাই দিছোঁ দি ভাবিলোঁ একবাৰ বাৰান্দাখনৰ পৰা ঘূৰি আহোঁ আৰু ৰ'দ কিন্তু আজি পূৰা ৰ'দে আৰু এইখন বাৰান্দাত মানে এতিয়াতো বেছি দেৰি হোৱা নাই এইখন বাৰান্দাত খুব ধুনীয়াকৈ ৰ'দ পৰে দুদিনমান পিছত আৰু যেতিয়া মানে ঠাণ্ডা বেছি হ'ব এইখন বাৰান্দাত বহি মানে চব কাম কৰিব পৰা যাব আৰু পাঁচ মিনিটমানতে তৰকাৰীখনো ৰেডি হৈ যাব মই কিন্তু পানী নিদিওঁ মানে শাকত যিখিনি পানী আছে সেইখিনিতে মোৰ শাকখিনিও সিদ্ধ হৈ যাব আৰু খুব ৰ'দ দিছে কিন্তু আজি ঠাণ্ডাৰ দিনত মানে গৰমৰ দিনত যিটো ৰ'দ ঠাণ্ডাৰ দিনতো সেইটো ৰ'দে এয়া পূৰা ৰ'দ এয়া মোৰ 4 মিনিটমান হৈ গ'ল পালেং শাকত খুব ধুনীয়াকৈ কিন্তু পানী ওলাইছে আৰু পালেং শাকখিনি লোকেল দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ গোটেইখিনি চব্জিও কিন্তু সিদ্ধ হৈ গৈছে আৰু অলপ হ'ব দিম মানে থপথপীয়া কৰিম আৰু গোটেই তৰকাৰীখনে অলপ ভাঙি দিম পিছত এয়া মই আকৌ অলপ ঢাকি দিছোঁ ফুলকবিখিনি সিদ্ধ হ'ব অলপ বাকী আছে ইয়াতে লৈছোঁ ধনিয়া পাতখিনি এইখিনিৰ এতিয়া চাটনি বনাই ল'ম ইয়াতে লৈছোঁ মিক্সাৰ জাৰটো ইয়াতে দিলোঁ ধনিয়া পাত ইয়াত দিছোঁ নহৰু ইয়াতে মই কিন্তু এনেকুৱাকৈ থৈ দিছিলোঁ জলকীয়া মানে বহুদিনলৈ কিন্তু এনেকুৱাকৈ থ'লে জলকীয়া ভালে থাকে আৰু মোৰ ঘৰত অলপ জলকীয়া বেছিকৈ লাগে সেইবাবে মই কিন্তু অলপ বেছিকৈয়ে ষ্ট'ৰ কৰোঁ এয়া জলকীয়া এনেকুৱাকৈ থ'লে বহুদিনলৈ ভালে থাকে ইয়াত দিলোঁ জলকীয়া জলকীয়াবোৰ কিন্তু ধোৱা ধোৱাৰ পিছত মই টিছু তেনেকুৱাকৈ বান্ধি থৈ দিছোঁ ইয়াত মই কিন্তু অলপ বেছিকৈ জ্বলা খাওঁ বাবে অলপ বেছিকৈ দিছোঁ আপোনালোকে যদি কমকৈ খায় কমকৈ দিব মই অলপ চাটনিত বেছিকৈ খাওঁ ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু মই কিন্তু ইয়াত বেলেগ বস্তু একোৱেই নিদিওঁ এনেকুৱাকৈয়ে মই বনাওঁ চাটনি আৰু এনেকুৱাকৈ কিন্তু খুব টেষ্টি লাগে এয়া মোৰ ৰেডি হৈ গ'ল চাটনি আৰু এনেকুৱাকৈ খুব টেষ্টি লাগে ঠাণ্ডা দিনত মানে এইবোৰ বস্তু হ'লে বেলেগ বস্তু নহ'লেও কোনো কথা নাই দালি ভাতৰ লগত মানে চাটনি বা পাপৰ
বা সালাদ টালাদ হলে বাস হৈ গ'ল। এয়া চাটনি আৰু খুব টেষ্টি লাগে এনেকুৱাকে। এয়া চাটনি ৰেডি হৈ গ'ল আৰু এনেকুৱাকে বনাই থৈ দিলে পৰঠাৰ লগত ৰাতিপুৱা ব্ৰেকফাষ্টত খুব সুবিধা হয়। কিন্তু এইফালে আমাৰ তৰকাৰীখনো হৈ গ'ল। মই ভাঙি দিছোঁ, ওলকবিখিনিও ভঙা গৈছে, অমিতাখিনিও ভঙা গৈছে, মানে সিদ্ধ হৈ গৈছে আৰু গোটেইখন তৰকাৰীয়ে। এয়া মোৰ পালেং শাকৰ ঘণ্ট ৰেডি হৈ গ'ল। ইয়াৰ ওপৰত দিলোঁ অলপ ধনিয়া পাত। ইয়াত লৈছোঁ এয়া বেচন আৰু ইয়াত দিম এয়া সোৱাদ অনুসৰি নিমখ। আৰু আপোনালোকৰ হাতত যদি চাউলৰ আটা থাকে তেতিয়াহ'লে চাউলৰ আটাও দিব, তেতিয়া অলপ মচমচীয়া হয়। মোৰ হাতত কিন্তু নাই। ইয়াত দিলোঁ এয়া সোৱাদ অনুসৰি নিমখ। ইয়াত দিলোঁ এয়া হালধি পাউডাৰ। ইয়াতে দিছোঁ এয়া জিৰা পাউডাৰ। ইয়াতে দিলোঁ এয়া ধনিয়া পাউডাৰ। ইয়াতে দিছোঁ এয়া ৰঙা জলকীয়া পাউডাৰ। ইয়াতে দিছোঁ এয়া কালজিৰা। ইয়াতে অলপমান দিছোঁ এয়া মিঠাতেল। মিঠাতেল দিলে আৰু বেকিং পাউডাৰ নিদিলেও বৰাকেইটা ভালদৰে ফুলিব। এয়া মই গোটেইখিনি শুকান এখন চামুচেৰে ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে দিলোঁ এয়া পানী। ইয়াত আৰু অলপ দিম পানী। এয়া মই গোটেইখিনি ভালদৰে ফেটি ল'লোঁ। এনেকুৱাকৈ থৈ দিম আধা ঘণ্টামান। তাৰপিছত বেচনখিনি কিন্তু ভালদৰে ফুলে। ফুলাৰ পিছত যদি আমি ভাজোঁ তেতিয়া কিন্তু খুব ধুনীয়াকৈ ফ্লাপি হয়। এয়া মই এইখিনি ঢাকি থৈ দিছোঁ। ইয়াত লৈছোঁ এয়া ৰিফাইন তেল। ৰিফাইন তেলখিনি গৰম হ'ব দিছোঁ। মই কিন্তু মালপোৱা বনাইছিলোঁ ৰাতিপুৱা, দুজনমান আলহী আহিছিল আৰু মালপোৱা বনাই দিছিলোঁ। আৰু ইফালে লৈছোঁ এয়া বেঙেনা, অলপ পিঁয়াজ কাটিও লৈছোঁ। ইয়াত আছে জলকীয়া আৰু এয়া হ'ল ফুলকবি। ফুলকবিখিনিতো মই ভাপ দিয়ে লৈছোঁ। লৈ ইয়াতে এনেকুৱাকৈ লৈতাম। আৰু মোৰ ঘৰত কিন্তু যেতিয়া মানে বস্তু থাকে তেতিয়া কোনো আলহী নাহে, আৰু যেতিয়া মানে বস্তু শেষ হ'ব সেইদিনাখন মানে আলহী আহে। এয়া ফুলকবি টুকুৰা মই এনেকুৱাকৈ লেটিয়াই দিছোঁ। লেটিয়াই ইয়াত তেলত দি দিছোঁ। এয়া মই বেঙেনা এক পিচো এনেকুৱাকৈ লেটিয়াই লৈছোঁ, সেই পিচো ইয়াতে দি দিম। ইয়াত দিছোঁ এয়া পিঁয়াজ এক পিচ। পিঁয়াজ পিচো এনেকুৱাকৈ লেটিয়াই দিছোঁ, লেটিয়াই তেলত দি দিম। ইয়াত এটা লৈছোঁ এয়া জলকীয়া। জলকীয়াটো কিন্তু মাজেৰে ফালি দিছোঁ, যদি বাৰু ফুটি যায়। এয়া জলকীয়াটো এনেকুৱাকৈ লেটিয়াই এয়া মই তেলত দি দিলোঁ। এয়া মোৰ এইখিনি ফ্ৰাই হৈ গ'ল। ইয়াত লৈছোঁ এয়া কাঁহীখন। ইয়াতে দিলোঁ এয়া বেঙেনা ফ্ৰাই, এয়া হ'ল ফুলকবি ফ্ৰাই, এয়া জলকীয়া আৰু পিঁয়াজ ফ্ৰাই। মাজে মাজে কিন্তু এইবোৰ লাঞ্চ খুব ভাল লাগে। ইয়াতে গোটেইখিনি ভাজি দিলোঁ। ইফালে এয়া পালেং শাকৰ তৰকাৰী, এয়া দালি আৰু এয়া হ'ল চাটনি। এয়া লাঞ্চ। তাত খুৱাই গ'ল, বাচন বৰ্তনো ধুই ল'লোঁ। লৈ ইয়াতে লৈছোঁ এয়া কমলা। আৰু মানে কি আৰু, ঠাণ্ডা দিনত মানে এইটো কমলা ৰ'দত বহি খোৱা মজাই বেলেগ। মই কিন্তু ডেইলি মানে কমলা খাওঁৱেই আৰু। মোৰ কিন্তু কমলাটো খাই বেছি ভাল লাগে। আৰু ভাবিছিলোঁ কিবা এটা ফেচ পেক বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, কিন্তু আজি লগোৱা নহ'ব। আজি মোৰ মানে থ্ৰেডিং কৰিব যাব লগা আছে, মানে অহাকালি বিয়াও আছে। কিবা ভাবিছোঁ নাই, থ্ৰেডিং কৰিব যাওঁ, আহিয়ে মানে ফেচ পেকটো বনাম, সেইটো পিছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এতিয়া যদি শ্বেয়াৰ কৰোঁ ফেচ পেকটো, মানে উইণ্টাৰৰ ফেচ পেক। আৰু মই সেইবোৰ মানে উইণ্টাৰ হওক চামাৰ হওক, মই কিন্তু যিকোনো ফেচ পেকে মানে ঘৰতে যিবোৰ মানে পায় মানে সেই ধৰণেই মানে বনাওঁ। বনাই মোৰ মুখতো লগাওঁ আৰু মোৰ তেনেকুৱাকৈ মানে মুখখন অলপমান মানে উজ্জ্বল হৈ থাকে। আৰু আজিকালিতো বহুত ধৰণৰ মানে কেমিকেলৰ বস্তু পোৱা যায়, তথাপিও মানে নিজে যদি আমি ঘৰত হাতত বা মুখত বা ভৰিত বা পুৰা বডিতে যদি আমি নিজে প্ৰস্তুত কৰা কিছুমান বস্তু লগাওঁ তেতিয়া কিন্তু মানে ইয়াতো নহয়। আৰু এতিয়াতো ঠাণ্ডা দিনত যিমানেই আমি মানে পানীজাতীয় বস্তু খাওঁ সিমানেই আমাৰ বাবেও ভাল। আৰু এতিয়া আপোনালোকৰ মেছেজবোৰৰ ৰিপ্লাই কৰিম, দুটামান কাম আছে সেইখিনিও কৰিম, কৰি মানে থ্ৰেডিংটো কৰি আহিম, আহি ফেচ পেকটো বনাম, তেতিয়া আপোনালোকৰ লগত গধূলি শ্বেয়াৰ কৰিম। আৰু এতিয়াৰ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ, কাৰণ কিয় বহুত লম্বা হৈ যাব। আপোনালোকে যদি মোৰ ৰেচিপিয়ে হওক বা মোৰ ভিডিঅ'ই হওক যদি চাই ভাল পায় বা মোকে যদি অলপমান ভাল পায় তেনেহ'লে লাইক এটাও দিব, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।